68 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰি নগলে গৌৰৱ কঢ়িয়ানিৰে পৰিচালক খঞ্জন কিশোৰনাথে পৰিচালকজনৰ কাছি চিনিথু নামৰ ছবিখনে লাভ কৰিছে শ্ৰেষ্ঠ ছুটি ছবিৰ সন্মান পূৰ্বৰ সন্ত্ৰক জৰ্জৰ কাৰ্বি আংলঙৰ পটভূমিত নিৰ্মাণ খঞ্জন কিশোৰনাথৰ ছবিখন ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে শিশু শিল্পী ক্লাৰ্চং সেনাৰে কাৰ্বি আংলঙৰ বৈঠালাংচুৰতি দৰিদ্ৰ পৰিয়ালৰ শিশুটিৰ অভিনয়ে দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে শৈশৱ কাল কাৰ্বি আংলং জিলাৰ বৈঠালাংচুত কটোৱা আৰু বৰ্তমানে নগাঁও চহৰৰ লাওখোৱা ৰোড অঞ্চলৰ নিবাসী খঞ্জন কিশোৰনাথ ছবিখন ইতিমধ্যে দেশে বিদেশে প্ৰদৰ্শিত হৈছে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত উজলিল চাৰি অসমীয়া কৃপাল কলিতা আইমী বৰুৱা দীপ ভূঞা আৰু খঞ্জন কিশোৰনাথে অসমৰ চলচ্চিত্ৰ জগতৰ বাবে আনিলে সুখবৰ 68 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত শ্ৰেষ্ঠ অসমীয়া ছবিৰ সন্মান লাভ কৰিছে পৰিচালক কৃপাল কলিতাৰ ব্ৰিজ নামৰ ছবিখনে কৃপাল কলিতাৰ ব্ৰিজত নৈৰ ওপৰেৰে এখন দলঙক কেন্দ্ৰ কৰি ক্ষতি হতাশা আৰু শোকৰ কাহিনী বৰ্ণনা কৰা হৈছে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত বিশেষভাৱে সন্মানিত হৈছে অভিনেত্ৰী আইমী বৰুৱা ডিমাছা ভাষাৰ ছবি শ্যামখৰত কৰা অনবদ্য অভিনয়ৰ বাবে জুৰিৰ বিশেষ উল্লেখ সন্মান লাভ কৰিছে আইমী বৰুৱাই একে সময়তে আইমী বৰুৱাই পৰিচালনা কৰা প্ৰথমখন ডিমাছা ভাষাৰ ছবি শ্যামখৰে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ ৰজতকমল লাভ কৰিছে আনহাতে পৰিৱেশ শিতানত শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মান লাভ কৰিছে দীপ ভূঞাৰ অসমীয়া চলচ্চিত্ৰ মানাহ আৰু মানুহে শ্ৰেষ্ঠ চুটি ছবিৰ শিতানত খঞ্জন কিশোৰনাথৰ কাৰ্বি ভাষাৰ ছবি কাচি চিন্থুৱে লাভ কৰিছে সন্মান ইফালে 2020 চনতে মুক্তি লাভ কৰা তামিল ভাষাৰ চিনেমা সুৰাৰাই পত্ৰিয়ে লাভ কৰিলে এই বৰ্ষৰ শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মান চলচ্চিত্ৰখনত অভিনয় কৰা অভিনেতা সুৰিয়াই লাভ কৰিছে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান লাভ কৰিছে অপৰ্ণা বালামুৰলীয়ে লগতে হিন্দী চলচ্চিত্ৰ তানহাজি দ্য আনচাং ৱাৰিয়ৰত কৰা অভিনয়ৰ বাবে বলিউডৰ অভিনেতা অজয় দেৱগনেও লাভ কৰিছে শ্ৰেষ্ঠ অভিনেতাৰ সন্মান নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এই মুহূৰ্তত চুটি ছবিৰ পৰিচালনাৰে আৰু সেই সন্মানেৰে নগালে গৌৰৱ কঢ়িয়াওনা পৰিচালক খঞ্জন কিশোৰনাথৰ সৈতে উপস্থিত আছে আমাৰ সাংবাদিক ভাস্কৰ আমি ভাস্কৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু পৰিচালক খঞ্জন কিশোৰনাথে ইতিমধ্যে অসমবাসীলৈও এক গৌৰৱ কঢ়িয়াই আনিছে কাচি চিনিথু নামৰ ছবিখনে যিহেতু শ্ৰেষ্ঠ চুটি ছবিৰ সন্মান লাভ কৰিছে তেওঁলৈ অভিনন্দন জনাইছোঁ আৰু এই মুহূৰ্তত তেওঁৰ প্ৰতিক্ৰিয়া আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ হয় ৰশ্মিতা অসমৰ কাৰণে গৌৰৱৰ কথা বিশেষকৈ অসম তথা নগাঁৱৰ কাৰণে গৌৰৱৰ কথা নগাঁৱৰ এগৰাকী চলচ্চিত্ৰ পৰিচালকে ৰাষ্ট্ৰীয় 68 সংখ্যক যি ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা সেই বঁটাত তেওঁ চুটি ছবি পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে সেইগৰাকী হৈছে নগাঁৱৰ লাওখোৱা ৰোডৰ নিবাসী খঞ্জন কিশোৰনাথ তেওঁ বৰ হ'ব যি শৈশৱকাল তেওঁ কটাইছিল কাৰ্বি আংলঙত আৰু কাৰ্বি আংলঙৰ পটভূমিতে আচলতে চলচ্চিত্ৰখন নিৰ্মাণ কৰা হৈছিল কাচি চিনিছো নামৰ যিখন চুটি ছবি সেই চুটি ছবিখনৰ কাৰণে তেওঁ 68 সংখ্যক যি ৰাষ্ট্ৰীয় বঁটা সেই বঁটাত তেওঁ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে মই বৰ্তমান তেওঁৰ বাসগৃহত উপস্থিত আছোঁ মই তেওঁৰ সৈতে পুনে পোনে কথা পাতিব বিচাৰিম প্ৰথমে আপোনাক অভিনন্দন জনালো যি আপুনি আচলতে সফলতা কঢ়িয়াই সমগ্ৰ অসমৰ লগতে নগাঁও জিলাতে প্ৰথমে আপোনাক অভিনন্দন জনালো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কি ক'ব আচলতে এইখন আপোনাৰ কিমান সংখ্যক ছবি আছে আচলতে মই 2006 চনৰ পৰাই চুটি ছবি আৰু কৰি আহিছোঁ মাজতে মই 15 ছবি নিৰ্মাণ কৰিছোঁ এইখন মোৰ 7 নম্বৰৰ চুটি ছবি মই আজি যথেষ্ট মানে মই আহ্লাদিত অনুভৱ কৰিছোঁ যে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ এটা ডাঙৰ প্ৰাপ্তি মোৰ জীৱনলৈ আহিছে যে এখন চুটি ছবিৰ জৰিয়তে গতিকে মই যথেষ্ট আজি সুখী অনুভৱ কৰিছোঁ কাৰণে ছবিখনৰ পটভূমি যিহেতু কাৰ্বি আংলং আপোনাৰ মনলৈ বা ছবিখনৰ বিষয়ে কেনেদৰে এই ছবিখন বনাম বুলি আপুনি ভাবিলে আচলতে আচলতে মোৰ শৈশৱৰ সময়খিনি মই কাৰ্বিৰ লগতে কটাইছিলোঁ যদিও বৰ্তমান মই নগাঁৱৰ বাসিন্দা সেই সময়ত যিটো সন্ত্ৰাস জৰ্জৰিত কাৰ্বিৰ লগৰ পৰিস্থিতি আছিলে সেই পৰিস্থিতিয়ে সেই সময়তে মই শৈশৱৰ মনোজগতত প্ৰভাৱ বিস্তাৰ কৰিছিলোঁ আৰু এই ছবিখন সেই সময়ৰ অৱস্থানমানৰ যি প্ৰতিক্ৰিয়া তাৰে প্ৰতিফলন এই ছবিখন সেই সময়ত যি আচলতে ছবিখন সন্ত্ৰাসবাদ বিৰোধী ছবি এখন মই যদিও শিশু চৰিত্ৰৰ জৰিয়তে পৰিচালিত সন্ত্ৰাসবাদ বিৰোধী ছবি যিগৰাকী শিল্পীক লৈ আপুনি ছবিখন সম্পূৰ্ণ কৰিছিলে শিল্পীগৰাকীক আপুনি কেনেকৈ
ইয়াতে যোনে মূল চৰিত্ৰত অভিনয় কৰিছে তেওঁৰ নাম কাৰ্চন তেৰণ, তাৰ লগতে বিভিন্ন সহশিল্পীসকলো আছে। সেই শিশুটি আচলতে আমাৰ যিটো কাৰ্বি আংলঙৰ বৈঠালাংচু বুলি অঞ্চল আছিলে তাতে বেলেগৰ ঘৰত থাকি পেলাই সি পঢ়া শুনা কৰিছিলে। মই যিটো যেতিয়া চৰিত্ৰ নিৰ্বাচনৰ কাৰণে বিভিন্ন মই ল'ৰা ছোৱালীৰ মানে শিশু চৰিত্ৰবোৰ চাই আছিলোঁ তেতিয়া মই মোৰ লগৰ মোৰ বন্ধু প্ৰাণজ্যোতি ভূঞা বুলি এজন আছে তেওঁ মোক দেখুৱালে ল'ৰাটো আৰু মই তাক ইমিডিয়েটলি মোৰ কৈছে চৰিত্ৰটোৰ লগত তাৰ সেই খাপ খাই পৰাৰ কাৰণে মই তাক কাষ্ট কৰিছিলোঁ। যিহেতু আপুনি ছবি ছবিৰ লগত বহুদিনৰ পৰা জড়িত হৈ আছে কিন্তু অসমীয়া ছবি বৰ্তমান যেনেকুৱা ধৰণৰ পৰিস্থিতি হৈছে বা কিছু ভাল হৈছে কিন্তু বৰ্তমান সময়ত কিছু বেয়া দিন চলি আছে বুলি ক'ব লাগিব কৰোণা মহামাৰীৰ পিছতে, সেই ক্ষেত্ৰত চলচ্চিত্ৰৰ ক্ষেত্ৰলৈ আপোনালোকৰ অৱদান কেনেকুৱা হ'ব? যদিও ইমান হতাশজনক পৰিস্থিতি চলি আছে কেৱল মাত্ৰ সাংস্কৃতিক ক্ষেত্ৰতে নহয় সকলো দিশতে, তথাপি আমি আশাবাদী মানুহ যে আমাৰ এই ছবিৰ ক্ষেত্ৰতলৈও নিশ্চয় পৰিৱৰ্তন আহিব আৰু ভাল ভাল ছবি আমাৰ প্ৰতিভাৱান ছবি পৰিচালকসকলে আগন্তুক সময়ত দৰ্শকক উপহাৰ দিবলৈ হ'ব। ভাস্কৰ, কাৰ্বি আংলঙৰ পটভূমিত ছবিখন নিৰ্মাণ কৰিছিল, গতিকে কেনেদৰে এই চিন্তা তেওঁ মনলৈ আহিলে, সন্ত্ৰাসযৰ কি কি তেওঁ দিশ তাত উলিয়াব বিচাৰিছে আচলতে সমগ্ৰ দেশবাসীৰ বাবে দেশে বিদেশে যিহেতু ছবিখন প্ৰদৰ্শিত হৈছে? কাৰ্বি আংলঙৰ পটভূমিত এই ছবিখন নিৰ্মাণ কৰিছিল ছবিখন আচলতে এই মনৰ ভাৱ আপোনাৰ কাৰ্বি আংলঙৰ পটভূমিত যি ছবিখন নিৰ্মাণ কৰিছে সেই মনৰ ভাৱ কেনেদৰে আহিলে আপোনাৰ মনলৈ আৰু তাৰ পৰা আচলতে দেশবাসীক আপুনি কি মেছেজ দিব বিচাৰিছে? আচলতে মই যেতিয়া মোৰ শৈশৱটো মই আগতে কৈছো যে শৈশৱটো মই কাৰ্বি আংলঙত কটাই আহিছো আৰু সেই সময়ত যি সন্ত্ৰাস জড়িত পৰিস্থিতি মই দেখা পাইছিলো কাৰ্বি আংলঙত, মই ক'ব নোৱাৰোকৈ সেই সময়ত মোৰ শিশুৰ অৱস্থাতে মোৰ অৱস্থান মানত সেই সন্ত্ৰাস জড়িত পৰিস্থিতিয়ে কিছুমান প্ৰভাৱ পেলাইছিল। যত দূৰ সম্ভৱ সেইবোৰ ঋণাত্মক প্ৰভাৱে আছিলে, বন্ধু সংস্কৃতিৰ প্ৰভাৱে সেই সময়ত আমাক যথেষ্ট প্ৰভাৱিত কৰিছিলে আৰু এই কথাবোৰ মই যেতিয়া মই ডাঙৰ হ'লোঁ লাহে লাহে সেই কথাবোৰ মোক লাহে লাহে মোৰ অৱস্থাত মানে ক্ৰিয়া কৰিবলৈ ধৰিলে, আচলতে সন্ত্ৰাসবাদে কেনেকৈ আমাৰ উঠি অহা প্ৰজন্মটোক শেষ কৰি পেলাইছে ঠিক এনেকুৱা ধৰণৰ কিছুমান বিষয়বস্তু লৈ এই ছবিখন নিৰ্মাণ মই কৰিছোঁ আৰু মোৰ একচুৱেলি ছবিখনৰ জৰিয়তে যিটো বাৰ্তা মই দিবলৈ চেষ্টা কৰিছোঁ সেইটো হৈছে যে বন্দুকে এখন সমাজ কেতিয়াও শুধৰাব নোৱাৰে। হয় ৰশ্মিতা, আচলতে বন্ধুকে এখন সমাজ কেতিয়াও শুধৰাব নোৱাৰে সেই দিছে বাৰ্তা লৈ তেওঁ ছবিখন কৰিছে আৰু আপোনাৰ যিসমূহ ছবি আছে পূৰ্বৰ ছবিসমূহৰ ভিতৰত এইখন ছবিয়ে শ্ৰেষ্ঠ ছবি চুটি ছবি পাইছে, ইয়াৰ পিছত আপুনি কি কি ছবি নিৰ্মাণ কৰাৰ আশা কৰিছে? আচলতে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত মোৰ আৰু চাৰিখনমান মোৰ পূৰ্ণদৈৰ্ঘ্যৰ ছবি স্ক্ৰিপ্ট ৰেডি হৈ আছে, বৰ্তমান যিখন ছবিৰ কথাও ক'লোঁ এটা নিৰ্জন দুপৰীয়া সেইখনটো শেষ পৰ্যায়ত আছে, তাৰ পৰৱৰ্তী পৰ্যায়ত মোৰ এখন ৱাই ডি ব্লু হিলছ ক্ৰাইম বুলি এটা খুব মোৰ ড্ৰিম প্ৰজেক্ট বুলি ক'ব পাৰি, মই 2006ৰ পৰা সেইখন স্ক্ৰিপ্ট কৰি আছিলোঁ, সেই স্ক্ৰিপ্ট সমাপ্ত হৈছে, যিখন এছিয়া পেচিফিক স্ক্ৰীণ লেবত গ্ৰিফিথ ইউনিভাৰ্চিটিয়ে নিমন্ত্ৰণ কৰিছিলে মোক তালে এই ছবিখনৰ স্ক্ৰিপ্টটোৰ মেণ্টৰিঙৰ কাৰণে, সেই স্ক্ৰিপ্টটো মোৰ অলৰেডি ৰেডি হৈ আছে, তাৰ উপৰিও আৰু তিনিখনমান ছবিৰ স্ক্ৰিপ্ট মোৰ ৰেডি হৈ আছে যে হয়তো পৰৱৰ্তী পৰ্যায়ত মই সেই ছবিসমূহৰ কাম হাতত ল'ম। আজি আপুনি যি উৎসাহজনক আচলতে আপোনাৰ সফলতা নগাঁও তথা অসমৰ বাবে যি গৌৰৱ কঢ়িয়াই আনিলে সেই গৌৰৱ পৰৱৰ্তী দিনত আপোনাৰ বৰ্তি থাকক আমি বিচাৰিছোঁ আৰু নতুন নতুন চিন্তাধাৰা আপুনি কৰক, আচলতে নতুন চিন্তাধাৰা যি কাৰ্বি আংলঙৰ পটভূমিত কৰিলে তেনেধৰণৰ পটভূমি লৈ আপুনি কিবা ভাবিছে নেকি? আৰু হয়, মোৰ যিখন ছবিৰ কথা লগতে ক'লোঁ দি ৱাই ডি ব্লু হিলছ আৰ ক্ৰাইম বুলি, সেই ছবিখন মোৰ পূৰ্ণদৈৰ্ঘ্যৰ ছবি, সেই ছবিখনক লৈ পেলাই মই যথেষ্ট আশাবাদী, সেই ছবিখনৰ মই যতদূৰ সম্ভৱ 2023ৰ মাৰ্চ ভাগৰ পৰা ছবিখন মই কাম আৰম্ভ কৰিম, মই শ্বুটিঙৰ কাম, গতিকে সেইখন মোৰ পৰৱৰ্তী কাৰ্বি আংলং লৈ পেলাই ছবি, এনেকুৱা নহয় যে মই চব ছবি কাৰ্বি আংলঙক লৈ পেলাই কৰিম, মোৰ যিখন আহিবলগীয়া আগন্তুক ছবি সেই ছবিখন অসমৰ সকলো চহৰক লৈ পেলাই মই কৰিছোঁ, পৰৱৰ্তী ছবিসমূহ দেখা যাওক কোনটো বিষয় লৈ পেলাই মই আগবঢ়াম। বৰ্তমান যি অসমীয়া চলচ্চিত্ৰৰ যিটো ধাৰা চলি আছে বা বৰ্তমান মানুহে চিনেমা চাব আহিছে যিটো ছবি বহুত কম নিৰ্মাণ হৈছে, কি ক'ব আচলতে সম্পৰ্কত? ছবি আচলতে এতিয়া ডিজিটেলাইজেশ্যন হোৱাৰ পিছৰ পৰা ছবি নিৰ্মাণৰ সংখ্যাটো বাঢ়িছে, তাৰ লগে লগে মই আশা কৰিম যে চলচ্চিত্ৰ নিৰ্মাতাসকলে সেই গুণমানসম্পন্ন ছবিসমূহ যাতে নিৰ্মাণ কৰে যাতে সেই ছবিসমূহ সহজে দৰ্শকক আকৰ্ষণ কৰিব পাৰে, নহ'লে কি হ'ব যদি আমি মানসম্পন্ন ছবি নিৰ্মাণ কৰিব নোৱাৰোঁ আমি যি দৰ্শক ঘূৰি আহিছে আমাৰ ওচৰলৈ সেই দৰ্শকক আমি হেৰুৱাম। আপুনি ভাবিছে নেকি ব্যৱসায়িক ছবি কেতিয়াবা নিৰ্মাণ কৰিম বুলি? মই সাধাৰণতে ব্যৱসায়িক বা কলাসন্মত ছবিৰ যিটো মানে পাৰ্থক্য তাত মই বিশ্বাসী নহয়, মোৰ প্ৰতিখন ছবিয়ে মই আশা কৰোঁ যে ব্যৱসায়িকভাৱে সফল হওক, মোৰ আহিবলগীয়া আগন্তুক ছবিখনো মই যিহেতু চলচ্চিত্ৰত মুক্তি দিম মই আশা কৰিম যে সেই ছবিখনে ব্যৱসায়িকভাৱে সফল হওক, তাৰ অৰ্থ এইটো নহয় যে ছবিখন গুণমানসম্পন্ন নহয়, মই ভাবোঁ যে দুয়োটাই সমান এটা তালমিল এটা থাকিলে ছবি এখন নিশ্চয় সফল হয়। যিহেতু কাৰ্বি আংলঙত আপুনি শৈশৱ কটাইছিল, বৰ্তমানৰ যি কাৰ্বি আংলঙ সেই কাৰ্বি আংলঙত আপুনি গৈছিল? নিশ্চয়কৈ ভাস্কৰ, আপোনাক ধন্যবাদ জনাইছোঁ আৰু এনেদৰে কাচি চিনিথু নামৰ ছবিখনৰ জৰিয়তে সমগ্ৰ অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিছে এইগৰাকী পৰিচালক খঞ্জন কিশোৰ নাথে, তেওঁলৈ অভিনন্দন।
পরবর্তী খবর গোলাঘাটৰ।